Welcome to my YouTube channel Rana Tech Solution. Daily বন্ধুসকল আজি আপোনালোকৰ বাবে এটা নতুন ভিডিও লৈ আহিছো। সকলোৱে বিলাক গম পাইছে এতিয়া CSC লগত Digipay Lite এটা ভাৰ্সন এড হৈছে। সেই ডিজিটেল লাইট ভাৰ্সনটো আমি কেনেকৈ ইউজ কৰিম, কেনেকৈ ইউজ কৰিব লাগে সকলোখিনি ডিটেইলছ এই ভিডিওৰ জৰিয়তে মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। তো অনুগ্ৰহ কৰি যদি মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তো অনুগ্ৰহ কৰি প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰক। তো আহক বন্ধুসকল আজি ভিডিওটো আৰম্ভ কৰোঁ। সৰ্বপ্ৰথমে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি ল'ব। ব্ৰাউজাৰ ওপেন কৰাৰ পিছত আপোনালোকে ইয়াত টাইপ কৰি দিব paycsc.in। paycsc.in দিয়াৰ পিছত আপোনালোকৰ এনেকুৱা ড্যাশবোৰ্ড ওপেন হৈ যাব। ইয়াত আপোনাৰ ইউজাৰ নাম যেটো বিচাৰিছে ইয়াত আপোনাৰ মোবাইল নম্বৰটো দিব। যেটো মোবাইল নম্বৰত আপুনি গুগল ফৰ্মখন ফিলআপ কৰোতে দিয়া হৈছিল সেই মোবাইল নম্বৰটো ইয়াত আপোনালোকে দি দিব। তাৰপিছত আপোনালোকে পাছৱৰ্ডটো বহাই দিব। ফাৰ্স্ট টাইম এই পাছৱৰ্ডটো আপোনাৰ ইমেইলৰ জৰিয়তে আহি যাব। এই পাছৱৰ্ডটো আপুনি বহাৰ পিছত লগইন কৰিব। মোৰ পাছৱৰ্ডটো ফৰগেট কৰি বনোৱা হৈছে। আপুনি ফাৰ্স্ট টাইম যেটো পাছৱৰ্ড দিব দিয়াৰ পিছত আপোনাৰ নিউ পাছৱৰ্ড ক্ৰিয়েট কৰিব ক'ব। এই পাছৱৰ্ডখিনি আপুনি ক্ৰিয়েট কৰি ল'ব। তাৰপিছত আপুনি সিং ইনত ক্লিক কৰি দিব। দিয়াৰ পিছত লগে লগে আপোনাৰ মোবাইল নম্বৰত এটা OTP যাব। ভেৰিফাইড ক্লিক কৰি দিব। এতিয়া আপোনাৰ পুৰা পোৰ্টালটো আপোনাৰ ওপেন হৈ গৈছে। এটা ক্লোজ কৰি দিব। আপোনালোকে ইয়াত দেখা পাইছে Digipay Lite। এটো Digipay Lite যেটো পোৰ্টাল নতুন ম্যাপিং হৈছে। জনে জনে মানে এটো আইডিৰ বাবে গুগল ফৰ্মখন ফিলআপ কৰিছে তেওঁলোকৰ অলৰেডি হৈ গৈছে। তো আপোনালোকে এনেকৈ খুলি যাব পাৰিব। তো ইয়াত কি কি কাম আমি কৰিব পাৰো আজি কিছুমান কামৰ বিষয়ে মই আপোনালোকক ইয়াত জনাম। সৰ্বপ্ৰথমে আহো মই ইউপিআই ট্ৰানজাকচন। ইয়াত যেটো ড্যাশবোৰ্ড আপোনাৰ মোবাইলটো থাকিব ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ লগে লগে ইয়াত দেখা পাব শো মাই কিউআৰ কোড। এখন কিউআর কোড আপনি ডাউনলোড কৰি লগাই ৰাখিলে আপোনাক কোনোবাই স্ক্যান কৰি পে কৰি দিলে আপোনাৰ এইটো আইডিত টকাখিনি আহি যাব। সেই টকাখিনি ইয়াত আপোনালোকে দেখা পাব ওয়ালেট 1 আৰু ওয়ালেট 2। যেতিয়া কোনোবাই যদি আপোনাক স্ক্যান কৰি টকা পঠাই দিয়ে বা আপনি কিবা টকা উইথড্ৰ কৰিছে যিমানখিনি টকা আছে সেই টকাখিনি আপোনাৰ ওয়ালেট 2 জমা হ'ব। তো ইয়াৰ পৰা আপোনালোকে নিজৰ কিউআৰ কোডখন ডাউনলোড কৰি ললে আৰু ডাউনলোড কৰাৰ পিছত কি হ'ব যিমানখিনি পে কাস্টমাৰজনে কৰিব এইটো ওয়ালেটত জমা হ'ব। ইয়াতে আপোনালোকে দেখা পাব সার্ভিস। সার্ভিসত গলে প্ৰথমটো হল মানি ট্ৰান্সফাৰ যেটো মানি ট্ৰান্সফাৰ কৰিব পাৰে মানি ট্ৰান্সফাৰ। এইটো ইউপিআই যেটো আধাৰ বেছত আমি উইথড্ৰ নাইবা চেক কৰিব পাৰো সেই অপচনটো ইয়াত দিয়া হৈছে। ইয়াত মাৰাৰ লগে লগে এনেকুৱা আহি যাব। ইয়াত আপোনাৰ ক্যাশ উইথড্ৰল আহিছে, ইয়াত ব্যালেন্স ইনকোয়ারি, ইয়াত মিনি স্টেটমেন্ট আহিছে। ব্যালেন্স ইনকোয়ারি কৰি ব্যালেন্স কৰি ইয়াত মোবাইল নাম্বার দিব, ইয়াত আধাৰ নাম্বাৰটো দিব আৰু ইয়াত ব্যাংক সিলেক্ট কৰিব। এই স্টেট ব্যাংক, ব্যাংক অফ ইন্ডিয়া বা কানাডা ব্যাংক যদি নহয় তেনেহলে বেলেগ ব্যাংক যদি হয় আদাৰ্ছত ক্লিক কৰি আপোনালোকে ইয়াত সাৰ্চ মাৰি ব্যাংকটো দিব পাৰে। এক্সাম্পল যেটো আমি মাৰি থাকিব আপোনালোকৰ যি ব্যাংক বিচাৰে সেই সকলো ব্যাংক ইয়াত পাই যাব। সকলোবোৰ ডিটেইলছ দিয়াৰ পিছত আপোনালোকে ক্যাপচাৰ মাৰাৰ লগে লগে ফিংগাৰ দি দিব। ফিংগাৰ দিয়াৰ পিছত আপোনালোকে সাবমিট মাৰিলে আপুনি যেটো কৰিব বিচাৰিছে সেইটো সাকসেস হৈ যাব। যদি উইথড্ৰ কৰিব বিচাৰিছে উইথড্ৰ, যদি ব্যালেন্স ইনকোয়ারি কৰিব বিচাৰিছে ব্যালেন্স ইনকোয়ারি, যদি মিনি স্টেটমেন্ট কৰিব বিচাৰিছে তেনেহলে মিনি স্টেটমেন্ট ডিটেইলছখিনি পাই যাব। আৰু এটো হল এমএটিএম। এমএটিএম উইথড্ৰ কৰাৰ বাবে আপোনাৰ Digipay Liteৰ যেটো পৰা আপোনাৰ এমএটিএম খন অৰ্ডাৰ দিব লাগিব।
যদি আপোনাৰ এমএটিএম খন আহিছে তেনেহলে আপুনি এইটো প্ৰসেস কৰিব পাৰে আৰু ইয়াত এমাউন্টখিনি দিব পাৰিব ইয়াত মোবাইল নাম্বাৰ দি গৈ কাৰ্ড সিস্টেমটো আহি যাব কানেক্টিং ডিভাইস আপুনি কৰি ল'ব এটো আপোনাৰ এমএটিএম মেচিনটো আহিব লাগিব আজি আকৌ এটা বস্তু দেখে যেন ওয়ালেট টু টকাখিনি ওয়ালেট 1 ত আমি কেনেকৈ ট্ৰান্সফাৰ কৰিব পাৰো হেইটোৰ প্ৰসেস আপোনালোকে ক্যাশ আউটত যাব ক্যাশ আউটত যোৱাৰ পিছত আপোনালোকে ইয়াত কি কৰিব ওয়ালেট ট্ৰান্সফাৰ মই দেখিব নাম্বাৰ 2 ওয়ালেটৰ টকাখিনি মই নাম্বাৰ 1 লৈ আনিবলৈ ওয়ালেট ট্ৰান্সফাৰত ক্লিক কৰিব তাৰ পিছত ইয়াত লেখা আছে এমাউন্ট টু ট্ৰান্সফাৰ টু ওয়ালেট 1 মানে 2 ৰ পৰা 1 লৈ যাব কিমান টকা দিব এক্সাম্পল মই 10 মাৰিছো ট্ৰান্সফাৰত ক্লিক কৰিছো ট্রান্সফার ইজ সাকসেসফুল হৈ গৈছে আগতে ইয়াত 15 আছিল এতিয়া ইয়াত 25 টকা আহিল মানে এই নাম্বাৰ ওয়ালেট টুৰ টকাখিনি আমি ট্ৰান্সফাৰ কৰি নাম্বাৰ 1 আনিব পাৰো নাম্বাৰ 2 টকাখিনি ওয়ালেটত অনত নহা কৈ আপুনি একো কৰিব নোৱাৰে যেনে কতবা আপুনি যে টাকা ট্ৰান্সফাৰ কৰিছে সেই টকাখিনি নাম্বাৰ ওয়ালেট 1 ৰ পৰাহে কাটিব 2 ৰ পৰা না কাটে আৰু যিমান টাকাখিনি আপুনি উইথড্ৰ কৰিব বা কোনোবাই যদি আপোনাক কেয়ার কোডত জড়িত যদি দিয়ে সকলোবিলাক টাকা ইয়াত জমা হ'ব আপোনালোকে ইয়াৰ পৰা ট্ৰান্সফাৰ কৰি ওয়ালেটত ল'ব আৰু যদি আপুনি ট্ৰান্সফাৰ কৰিব বেলেগক ট্ৰান্সফাৰ কৰিব বিচাৰে টকা তেনেহলে আপোনাৰ ওয়ালেট 1 ৰ পৰা কাটিব তো বন্ধুসকল আজি ইমানে অলপ নলেজ আপোনালোকক মই দিলো যদি মোৰ ভিডিওটো ভাল লাগি থাকে তেনেহলে শেয়াৰ কৰিব আৰু মোৰ চেনেলটো পাৰিলে সাবস্ক্ৰাইব কৰি ৰাখিব তো নেক্সট ভিডিওত আপোনালোকৰ লগত মই লগ পাম ধন্যবাদ